25 জুলাই 2022 ভাৰতৰ ইতিহাসত প্ৰথমবাৰৰ বাবে আদিবাসী মহিলা তথা সান্তাল কমিউনিটিৰ পৰা অহা এগৰাকী শিক্ষয়িত্ৰীয়ে ভাৰতৰ 15তম ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰে দ্ৰৌপদী মুৰ্মু 1958 চনৰ 20 জুন তাৰিখে ওড়িশাৰ এখন সৰু গাঁও ৰাইৰাংগা নামৰ গাঁওখনত জন্মগ্ৰহণ কৰিছিল সৰুতে মাক দেউতাকে তেওঁৰ নাম দিছিলে পুতি টুডু কিন্তু স্কুলত যায় তেওঁ শিক্ষকৰ জৰিয়তে দ্ৰৌপদী নামটো সলনি কৰি লয় দ্ৰৌপদী নাম হিচাপে লৈ তেওঁ আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতি হিচাপে আগবাঢ়ি আহিলে তাৰ পিছতে আমি পলিটিক্সত তেখেতে পলিটিক্সত যোৱাৰ আগতে কি কৰিছিল আমি জানো স্টেট ক্লাৰ্ক হিচাপে মানে জুনিয়ৰ এসিস্টেন্ট হিচাপে ষ্টেটৰ ইৰিগেশ্যন যেটো ডিপাৰ্টমেন্ট আছিল বা পাৱাৰ ডিপাৰ্টমেন্টত তেওঁ ক্লাৰ্ক হিচাপে কাম কৰিছিল আৰু শ্ৰী অৰবিন্দ ইন্টিগ্ৰেল এডুকেশ্যন চেণ্টাৰত শিক্ষয়িত্ৰী হিচাপে কাম কৰিছিল তেখেতে কি শিকাইছিল জানা তেখেতে হিন্দী উৰিয়া ম্যাথছ আৰু জিওগ্ৰাফি এই চাৰিটা সাবজেক্ট শিকাইছিল এতিয়া পলিটিক্সত যেতিয়া আহিছিল তেওঁ বিধায়ক হিচাপে আহিছিল ওড়িশা ডিস্ট্ৰিক্টৰ বাবে তাৰ উপৰিও বিভিন্ন ডিপাৰ্টমেন্টত যদি আমি চাব যাওঁ বিভিন্ন মন্ত্ৰিত্ব পদ লৈছিল আৰু ঝাৰখণ্ডৰ নৱমতম ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু ফাইনালি 15তম ৰাষ্ট্ৰপতি হিচাপে ভাৰতত কাৰ্যনিৰ্বাহ কৰি আছে থ্যাংক ইউ